শিক্ষকসকল বহুত কষ্ট কৰি আমাক শিক্ষা দান কৰে, সেইকাৰণে মই শিক্ষকসকলক ধন্যবাদ জনাইছো। শিক্ষক হিচাপে সিহঁতক কিবা দিব পাৰিছোঁনে নাই সেয়া নাজানো, কিন্তু সিহঁতৰ পৰা পোৱা মৰমবোৰ মোৰ গোটেই জীৱন কাম কৰি যোৱাৰ অনুপ্ৰেৰণা হৈ থাকিব। এয়া দেখিছেনে হেপী টিচাৰ্ছ ডে ডলি মেম, এয়া মোৰ অকণমানি ছাত্ৰ ছাত্ৰীৰ ফালৰ পৰা অকণমানি গিফ্ট, কাপোৰৰ লগত মিলাই দিছে হেনো, সেইকাৰণে আপোনালোকক পিন্ধি দেখুৱালোঁ। অ আ ক খ শিকোৱাৰ পৰা আজি ন ন সম্ভাৱনাৰে ভৰপূৰ এজাক ছাত্ৰ ছাত্ৰীৰ সন্মুখত শিক্ষক হিচাপে থিয় হোৱাৰ পথত আগবঢ়াই দিয়া প্ৰতিগৰাকী শিক্ষাগুৰুলৈ মোৰ ফালৰ পৰা কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। শিকাৰ কোনোদিন শেষ নাই, গতিকে গোটেই জীৱন শিকিবলৈ আমি আগ্ৰহী। মহান শিক্ষকগৰাকীৰ জন্মদিনত আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে আমি সকলোৱে নমন জনাইছোঁ। তেখেতৰ আদৰ্শেৰে আমি সদায়ে অনুপ্ৰাণিত হওঁ আৰু আমাৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে অকণমান অন্তৰংগ আলাপ। এয়া আমাৰ বিদ্যালয়ৰ প্ৰধান শিক্ষক মহোদয়। এতিয়া সিহঁতৰ মন পচন্দৰ গান, কবিতা আৰু নৃত্য আমি উপভোগ কৰিবলৈ সাজু হৈ আছোঁ। আজিৰ দিনটোৰ স্মৃতিবোৰ ইয়াতে সাঁচি ৰাখিলোঁ, কাৰণ কেতিয়াবা মন বেয়া লাগিলে এইবোৰ চালে আৰু নতুনকৈ উৎসাহ পাম। এইখন চাওকচোন, ইংলিছ বেয়া পোৱা ছাত্ৰজনেও যেতিয়া আপোনাৰ কাৰণে এইখন বনাই আনে, ভাবকচোন আপোনাৰ মনটো কিমান ভাল লাগিব। আৰু এয়া আমাৰ অকণমানি পুতলি কেইজনী, এয়া আমাৰ ছিনিয়ৰ বাইদেউসকল, তেখেতসকলৰ লগতো ফটো উঠিলোঁ। আৰু ষ্টুডেণ্টৰ পৰা পোৱা মই কাৰ্ডবিলাক আপোনালোকক দেখুৱাইছোঁ, সিহঁতৰ ক্ৰিয়েটিভিটিবোৰ দেখিছেনে? দেখি আচলতে আমাৰ মন ভাল লাগিল গৈছে, কাৰণ আমি একদম এক্সপেক্ট কৰা নাছিলোঁ। তেওঁলোক অকণমানি অকণমানি ষ্টুডেণ্টবিলাকে যে এনেকুৱাকৈ নিজৰ নিজৰ আইডিয়া লগাই কাৰ্ডবোৰ বনাই আনিছে, হয়তো ক'ৰবাত শিকিছে বা কোনোবাই দেখুৱাই দিছে। আমাৰ ষ্টুডেণ্টবিলাকৰ বেছিভাগৰে ৰিচোৰ্চৰ অভাৱ, কাৰণ তেওঁলোকৰ অতি দৰিদ্ৰ পৰিয়ালৰ পৰা অহা ল'ৰা ছোৱালীও আছে, কিন্তু তেওঁলোকে নিজৰ সামান্যতম ৰিচোৰ্চৰ ভিতৰতে যে নিজৰ টেলেণ্টখিনি দেখুৱাইছে, এইখিনি আমাৰ কাৰণে বহুত। এইবোৰ আচলতে আমি সাঁচি ৰাখিম চিৰদিনৰ কাৰণে। আপোনালোকে কমেণ্ট কৰি জনাবচোন এই কাৰ্ডবোৰ ভাল লাগিছেনে আপোনালোকক। এইখন মোৰ বেষ্ট লাগিছে, তৃতীয় শ্ৰেণীৰ ল'ৰা এজনে বনাইছে। টিচাৰ্ছবোৰ গাইডৰ নিচিনা, আমিও ঠিক তেনেকুৱাই, কাৰণ টেলেণ্টবোৰ ষ্টুডেণ্টৰ ভিতৰতে থাকে, আমি মাত্ৰ টেলেণ্টবোৰ দেখুওৱাৰ বা উলিয়াই অনাৰ ৰাস্তাবোৰ সিহঁতক দেখুৱাই দিব লাগে। মই অকণমান সাধাৰণভাৱে সিহঁতক আইডিয়া এটা দিছিলোঁ গ্ৰীটিং কাৰ্ডবোৰ কেনেকৈ বনায়, আৰু সিহঁতৰ ৰিজাল্ট দেখিছেনে সেনেকুৱা ধৰণৰ। আজিলৈ আহিছোঁ, লগ পাম নেক্সট ভিডিঅ'ৰ সৈতে। এই বা ধুনীয়া দেখা।